পুনৰ ঘূৰি আহিছোঁ তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰালৈ। পুনৰ ঘূৰি আহিছোঁ মই তোমাৰ চহৰলৈ। কি বিচাৰি নাজানো, পুনৰ একেটা ভুলকে কৰিছোঁ। খান্দি উলিয়াইছোহি বাৰে বাৰে সোঁৱৰণিৰ মৰা শৱবোৰ। তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰাই মোক পাহৰি যোৱা নাই। পুৰণি এটা নষ্ট কাহিনীৰ পৰাজিত নায়ক মই, গড়গাঁৱৰ নষ্টালজিক প্ৰেমিক কবি। তুমিহীনতাত বৰ নিৰ্জন হৈ পৰিছে এই চহৰ আৰু বৰ অস্বাভাৱিক। যুদ্ধৰ পাছত পৰি ৰোৱা যেন এখন বিধ্বস্ত নগৰী। সকলো শেষ হৈ গৈছে কেতিয়াবাই, সকলো শেষ হৈ গৈছে। খিলখিল তোমাৰ হাঁহিৰ গুঞ্জন, চিনাকি মুখবোৰ, চিনাকি আকাশ, চিনাকি গলিবোৰ, একো বাকী নাই এতিয়া ইয়াত। একো বাকী নাই নষ্টালজিয়াৰ ছাঁবোৰৰ বাহিৰে। অথচ ইয়াৰ পাছতো মই পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, মোৰ বিষাদ নগৰী নাজিৰালৈ। নিজৰে মৃতদেহত ভৰ দি চাবলৈ মোৰ নিজৰে মৃত্যু। বৰ অচিনাকি অচিনাকি যেন লাগিছে এই চহৰ। কিমান যে পৰিৱৰ্তন হৈ গ'ল আমাৰ অনুপস্থিতিত। কিমান বছৰ হ'ল বাৰু আমি এৰি থৈ যোৱা আমাৰ এই প্ৰিয় চহৰ? কিমান বছৰ হ'ল বাৰু আমি পাহৰিবলৈ আৰম্ভ কৰা পৰস্পৰক? তোমাৰ অবিহনে কিয় আজি ইমান উদাস উদাস লাগিছে দিখৌ নদীখন? বৰ আচহুৱা আচহুৱা লাগিছে আজি এই চহৰৰ আবেলিটো। নে অচিনাকি লাগিছে নিজক? এয়াতো সেই চহৰ নহয়, এয়াতো সেই চহৰ নহয় য'ত এদিন আমি জমাইছিলোঁ ফিকা চাহৰ আড্ডা, য'ত এদিন আমি বিচাৰিছিলোঁ জীৱনৰ ছায়া। বিশ্বাস কৰিবা, এতিয়াও মোৰ পেণ্টৰ জেপত তোমাৰ পুৰণি চিঠি। ক'বলৈ থাকি যোৱা বহুতো কথাই আজি চানি ধৰিছেহি এই চহৰৰ শূন্য আকাশ। জীয়াই থাকিব পৰাকৈ একোৱেইতো এৰি থৈ নগ'লা তুমি মোৰ বাবে, আনকি মোৰ সেই প্ৰাচীন তৃষ্ণাও, যাক লৈ তুমি গুচি গ'লা তোমাৰ সেমেকা ওঠত। তুমি বাৰু বুজানে সেই কথা? সকলো নষ্ট স্বপ্নৰ শেষত সোঁৱৰণিৰ বাটেদি আজিও বাৰে বাৰে মই যে পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ। অথচ তোমাক বিচাৰি নহয়, হয়তো নিজকে বিচাৰি, নিজকে বিচাৰি। সুখী হ'ব পৰা নাই তেওঁ। হঠাৎ সিদিনা ৰাতি কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই টোপনি ভাঙিলেহি মোৰ। হেল্ল', তুমি সুখতে আছানে? সুখীনে তুমি? কি যে বাজে প্ৰশ্ন, একদম বাজে প্ৰশ্ন এটা। বগাই বগাই টেলিফোনৰ তাঁৰ ভাঙি আহিল কোনো দূৰ প্ৰান্তৰৰ পৰা মোৰ বুকুলৈ। সুখতে আছোনে মই? সুখীনে মই? সুখীনে মই? সুখীনে মই? তেওঁৰ জীৱনমুখী ৰেলগাড়ীখনক কেতিয়াও হেৰুৱাৰ কথা নাছিল মই। অথচ তেওঁক সুখী কৰিবলৈকে এদিন মই স্ব ইচ্ছাই নামি পৰিলোঁ প্ৰেমহীনতাৰ ষ্টেচন এটাত, আৰু তেওঁ গুচি গৈছিল সুখী নকৰাকৈয়ে মোক। সপোন দেখাৰ বাবেই আমি সুখী হ'ব নোৱাৰোঁ কোনোৱে। সপোনৰ ডেউকাৰে আমি মাথো উৰিব বিচাৰোঁ উচ্চতাৰ পৰা উচ্চতালৈ, আৰু ফিনিক্স পক্ষী হোৱাৰ দুৰ্বাৰ তাৰণাত আমি হেৰুৱাই পেলাওঁ আমাৰ অক্লান্ত দুখনি পাখি। যিদৰে তেওঁৰ প্ৰেমত পৰি মই হেৰুৱাইছিলোঁ এদিন দুৰ্দান্ত মোৰ প্ৰেমিক হৃদয়খনি। অথচ সুখী হ'ব নোৱাৰোঁ আমি, সুখী হ'ব নোৱাৰোঁ। আপুনি বাৰু কি বিচাৰি ফুৰিছে জীৱনৰ পৰা? সুখ, সমৃদ্ধি, সম্পত্তি, ঘৰ দুৱাৰ, মাটি বাৰী, মোটা বেংক বেলেঞ্চ, গ্লেমাৰ, মাৰুতি জেন, ইণ্ডিকা, ফ'ৰ্ড আইকন? নে আপুনি পলাব বিচাৰিছে জীৱনৰ পৰা? আপুনি বাৰু জানিব বিচাৰিছেনে কেতিয়াবা কি বিচাৰি ফুৰিছে আপোনাৰ জীৱনে আপোনাৰ পৰা? বৰ জটিল বিষয় জীৱন। জীৱনৰ পৰা পলাই নুফুৰিব, অথবা নিজৰ পৰা। অতি মাৰাত্মক কথা এয়া, অতি মাৰাত্মক কথা, যাক মই বহু পলমকৈ বুজিলোঁ।
তেওঁৰ বাবে ক্ৰমশ মই আকাশ হ'ব বিচাৰিছিলোঁ আৰু খুলি থৈ ক'লা পোছাক চুমিব বিচাৰিছিলোঁ সূৰ্য। অথচ তেওঁকে যে মই জানিবলৈ নিদিলোঁ, কেতিয়াও জানিবলৈ নিদিলোঁ, আৰু হয়তো তেওঁ নাজানিব কেতিয়াও। তেওঁৰ জেতুকা বলীয়া হাততে যে ডুবিছিল এদিন মোৰ হেঙুল বৰণীয়া সূৰ্য। তেওঁৰ দুহাতৰ লিহিৰি আঙুলিতে যে ফুলিছিল মোৰ স্বপ্ন ফুল, যি ভাল পাবলৈ শিকাইছিল মোক শৰৎ আৰু শেৱালি আৰু নিয়ৰ, যি এতিয়া মোৰ নষ্টালজিয়াৰ প্ৰিয়তম নাৰী। সুখী হ'ব পৰা নাই তেওঁ, সুখী হ'ব পৰা নাই। হেৰুৱাম বুলি নভবাকৈ এদিন হেৰুৱাইছিলোঁ তেওঁক। ভবা নাছিলোঁ পুনৰ কেতিয়াবা হঠাতে এদিন তেওঁক লগ পাম বুলিও। অথচ কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই হঠাৎ সিদিনা ৰাতি টোপনি ভাঙিলেহি মোৰ। তেওঁ সুখী হ'ব পৰা নাই, সুখী হ'ব পৰা নাই। তেনে হ'ব বুলি ভবাটো নাছিলোঁ মই। তেওঁ যে সুখী হ'ব পৰা নাই, সুখী হ'ব পৰা নাই, যিদৰে সুখী হ'ব পৰা নাই ময়ো কহুৱা ফুলা বতৰতো। এতিয়া যে হৃদয়ৰ পৰা হৃদয়লৈ বহু যোজন বাট। সহযাত্ৰী সমীপে সুখ। অচিনাকি হৈও আমি কথা পাতোঁ আত্মীয়ৰ দৰে। সমভাগী হ'ব খোজোঁ পৰস্পৰৰ গোপনীয়তাৰ। এবাৰ জুমি চাব খোজোঁ এজনে আনজনৰ ভিতৰলৈ। আপোনাক অৱশ্যে মিছা কথা ক'বলৈ ভাল, মিছা নাম, মিছা ঠিকনা, মিছা প্ৰেমৰ কাহিনীও। বৰ ভাল পাইছিলোঁ তাইক। হঠাৎ এদিন যি এৰি গুচি গৈছিল মোৰ স্বপ্নৰ কাৰেং। বৰ মিছা কথা ক'লোঁ আপোনাক, বৰ মিছা কথা ক'লোঁ। তাৰ বাবে ক্ষমা প্ৰাৰ্থনা। ইয়াৰ বাহিৰে আমি কৰিমনো কি? আমি যে প্ৰত্যেকেই একোজন পলাতক প্ৰকৃততে। সঠিক নাম, ঠিকনা, লক্ষ্যস্থান অথবা অতীত জনাব নোৱাৰোঁ আনক। তথাপিতো ভালেই লাগে দিয়কচোন, বৰ আপোন আপোন লাগে আপোনাক। নালাগিবনো কিয়? আপুনিওতো এজন পলাতকেই মোৰ দৰে। আপুনি বাৰু কাৰ পৰা পলাই ফুৰিছে? আত্মীয় স্বজন, প্ৰিয়জনৰ পৰা, নে পুলিচৰ পৰা, ছাদ্দাম হুছেইন অথবা লাডেনৰ পৰা, নে নিজৰ পৰা? আপুনি বাৰু কাৰোবাক হত্যা কৰি আহিছে নেকি? অথবা কাৰোবাৰ স্বপ্নক? কিয় জানো লাহে লাহে মোৰ ভাল লাগি আহে আপোনাক। আপোনাৰ বৈ পৰা মেঘালী চুলিতাৰি, মৰম লগা জোঙা নাক, আপোনাৰ কাজল সনা দুচকু, মেহেন্দি কৰা হাত। ক'ত দেখিছিলোঁ আগতে, ক'ত দেখিছিলোঁ? মিছাকৈনো কিয় ক'ম, আপোনাৰ সৈতে মোৰ আজিয়েইতো প্ৰথম সাক্ষাৎ। আপোনাৰ সৈতে দূৰ ভ্ৰমণ কৰিলেই মোৰ মনত পৰে কাজল লতালৈ, যাৰ দুচকুৰ শূন্যতাত এদিন মই ডুবিব বিচাৰিছিলোঁ, যাৰ সেমেকা ওঠৰ মদিৰা পি মই হ'ব বিচাৰিছিলোঁ মাতাল। মই বাৰু ক'ত এৰি থৈ আহিলোঁ, ক'ত এৰি থৈ আহিলোঁ মোৰ কাজল লতাক, যাৰ মৌনতাত এদিন মই হৈছিলোঁ নিহত। হঠাতে আমি একেলগেই নামি পৰোঁ কোনো এক অচিন ষ্টপেজত। কি নাম বাৰু এই নিৰ্জন ষ্টপেজৰ? শূন্যতাৰ সৈনিকে য'ত পিয়াপি দি ঘূৰি ফুৰিছে গোটেই নিশা, য'ৰ পৰা আৰু কোনো গাড়ী ঘূৰি নাযায় কলৈকো। আপুনি বাৰু জানেনে কোন ষ্টপেজত নামি পৰিলোঁ আমি, য'ৰ পৰা এতিয়া আপোনাৰ আৰু মোৰ ভৱিষ্যত হ'ব ভিন্ন? হে মোৰ সুহৃদ সহযাত্ৰী, আপোনাক বিদায়, আপোনাক বিদায়। দেউতাৰ দৰে হোৱা হ'লে বৰ ইচ্ছা আছিল মোৰ দেউতাৰ দৰে হ'বলৈ, কিন্তু হ'ব নোৱাৰিলোঁ মুঠেও। মোৰ দেউতা সেউজীয়া আছিল আৰু তেওঁ ভাল পাইছিল নদী। হোমৰ গুৰিত বহি তেওঁ বিয়া কৰাইছিল মোৰ মাক। সেইবাবেই কপালত আৰু সেওঁতাত মায়ে ৰঙাকৈ আঁকি লয় মোৰ দেউতাৰ পৰিচয়, যদিও মোৰ মাৰ এটা পৰিচয় আছে নিজাকৈ।
মোৰ মায়ে বিশ্বাস নকৰিছিল কাকো। তেওঁ আনকি বিশ্বাস কৰিবলৈ শিকা নাছিল মোকো। হয়তো কোনো মাতৃয়ে বিশ্বাস নকৰে নিজৰ সন্তানক। তেওঁলোকে কেৱল ভাল পাবলৈ শিকে, কেৱল ভাল পাবলৈ, কেতিয়াবা আনকি বিপদজনকভাৱেও। আমি আচলতে বিশ্বাস কৰোঁ আৰু সন্দেহ কৰোঁ কেৱল সেইসকলকহে যাক আমি আমাৰ বিশ্বাসী প্ৰেমিক বুলি ভাবোঁ। মোৰ মা প্ৰেমৰ শীতল ছায়া আছিল মোৰ বাবে, যাক মই হেৰুৱাইছিলোঁ মোৰ প্ৰাক যৌৱনতে। নে তেওঁহে হেৰুৱাইছিল মোক? আচলতে বিশ্বাসহীনতাতে আমি হেৰুৱাইছিলোঁ এজনে আনজনক। যদিও মোৰ দেউতা মোৰ প্ৰিয়তম ব্যক্তি আছিল আৰু আছিল মোৰ আদৰ্শ, যদিও মই ভাবিছিলোঁ মাই ফাদাৰ ইজ এ হিৰ', তেওঁৰ দৰে হ'ব পৰা নাছিলোঁ মই কোনোদিন। তেওঁৰ ইচ্ছাৰ সমাধি বগাই আজি মই কি যে হলোহি। এখন হালধীয়া মৰুভূমি, জীৱনহীনতাৰ শ্মশান। দেউতাই নাজানে কথাবোৰ, খুব দুখ পাব তেওঁ মোৰ আত্মহননৰ ডায়েৰী পঢ়ি। মই যে আজিকালি যন্ত্ৰণাৰ ধুমায়িত চিগাৰেট হোপো আৰু পি মাতাল হৈ থাকোঁ শূন্যতাৰ মদিৰা। বৰ হাস্যকৰ, বৰ কৰুণ নিয়তিৰ খেলা। যদিও মোৰ দেউতায়ো সাঁতুৰি পাৰ হৈছিল অনিশ্চয়তাৰ সাগৰ, মোৰ দৰে তেওঁ হোৱা নাছিল নষ্ট হ'বলৈ। তেওঁ আচলতে শ্মশান নাছিল জীৱনহীনতাৰ। মোৰ দেউতা সেউজীয়া আছিল আৰু তেওঁ ভাল পাইছিল নদী। অৱশ্যে মোৰ দেউতাই নিশ্চয় মানি ল'ব এই কথা, মোৰ দৰে তেওঁৰ আকাশখন নাছিল শূন্য। এতিয়া বৰ কঠিন হ'ল সময়, যান্ত্ৰিক হ'ল জীৱন যাত্ৰা, জটিল হ'ল মানুহৰ হৃদয়। মই মোৰ দেউতাৰ দৰে হ'ব নোৱাৰিলোঁ কোনোদিন। মই কেৱল আঁকিবলৈ শিকিলোঁ নষ্ট নীলা ছবিবোৰ আৰু গাবলৈ ল'লোঁ গান বিচ্ছেদ বিষাদৰ। মোৰ বাবে দেউতাই দুখ কৰে প্ৰায়। মই যে বৰ অতীত কাতৰ হ'লোঁ আৰু আৱেগিক। অৱশ্যে দেউতাৰ দৰে হোৱা হ'লে মই কেতিয়াও হ'ব নোৱাৰিলোঁহেঁতেন মোৰ দৰে। যিবোৰ কথা কোৱা নহ'ল তোমাক, যিবোৰ কথা তেতিয়াই কোৱা নহ'ল তোমাক, যিবোৰ কথা এদিন বিষাদৰ শিপা হ'ব বুলি ভবা নাছিলোঁ কোনোদিন, বুকুতে জহিবলৈ দিছোঁ আজি সেই কথা। তোমাৰ বাবে এদিন মই আকাশখন চুব বিচাৰিছিলোঁ, য'ত তীৰ বিৰাই আছিল তোমাৰ জোনাকী পৰুৱাবোৰ। বৰ আচৰিত লাগে, বৰ আচৰিত লাগে। এদিন তুমিয়েতো আছিলা মোৰ স্বপ্নময়ী ঠিকনা, আৰু আজি তোমাৰ ঠিকনাটোৱেই যে নাজানো মই, আৰু তোমাৰ টেলিফোন নম্বৰ। হেল্ল', কি সপোনত হেৰুৱাইছা নিজক? সপোনত মই নে মইহীনতাৰ দুখ? এতিয়াতো আৰু আমি টেলিফোনত কথা পাতি উজাগৰে কটাব নোৱাৰোঁ শৰতৰ ৰাতি। ক্লাছৰুমত একেলগে বহি আওৰাব নোৱাৰোঁ আগৰ দৰে বৰ্ষামুখৰ এখনি উদাৰ আকাশৰ কবিতা। তুমি হয়তো ৰাবাৰ বেণ্ড মাৰি ভাল পোৱা চুটি চুলি কোচাৰে এতিয়া খোপা বান্ধিবলৈ বাধ্য হৈছা, ওৰণি লৈছা আৰু সেওঁতাত সেন্দুৰ। সকলো কৃষ্ণচূড়াই এদিন সৰি পৰে মৰহি, সকলো কথাই এদিন যিদৰে হৈ পৰে পুৰণি। অৱশ্যে সোঁৱৰণি হৈ নপৰে সকলো। তোমাৰ বাবে এদিন মই আকাশখন চুব বিচাৰিছিলোঁ, চুলো, কিন্তু আহি আহি অৱশেষত আজি মই হেৰুৱাই পেলালোঁ তোমাক। এতিয়া মই সেই আকাশ নীলাৰে কি কৰিম কোৱা, কি কৰিম? এনেদৰে বহু কথাই ৰৈ যায় ক'বলৈ, বহু কথাই। তোমাৰ কিবা বাকী ৰৈছিল নেকি বাৰু ক'বলৈ মোক? প্ৰেম, বন্ধুত্ব অথবা বিষাদ যন্ত্ৰণাৰ অথবা শূন্যতাৰ? থাকক দিয়া। যিবোৰ কথা কোৱা নহ'ল তেতিয়াই, যিবোৰ কথা আজি বিষাদৰ শিপা হ'বহি বুলি ভবা নাছিলা তুমিও, বুকুতে জহিবলৈ দিয়া সেই সমস্ত কথা, বুকুতে জহিবলৈ দিয়া।
অনুগ্ৰহ কৰি প্ৰেমত নপৰিব আপুনি, অনুগ্ৰহ কৰি প্ৰেমত নপৰিব আপুনি। ফুলৰ প্ৰেমত, সেউজীয়াৰ প্ৰেমত, নদীৰ প্ৰেমত, সাগৰৰ প্ৰেমত, আকাশ আৰু জোনাকৰ প্ৰেমত, পখিলা আৰু চৰাইৰ প্ৰেমত, মাটিৰ প্ৰেমত, গানৰ প্ৰেমত, ছবিৰ প্ৰেমত, শব্দ কবিতাৰ প্ৰেমত, অথবা তেওঁৰ প্ৰেমত, আনকি মোৰ প্ৰেমতো। বৰ কষ্ট প্ৰেমত। প্ৰেমত পৰিলেই আপুনি পিন্ধিব লাগিব দুখৰ পোচাক, সাঁতুৰি নাদুৰি ভাগৰি পৰিব লাগিব, অথবা কক বকাব লাগিব যাতনাৰ নৈত। প্ৰেমত পৰিলেই আপুনি আপোনাৰ হৃদয়খন বিক্ৰী কৰিব লাগিব বিষাদক। অনুগ্ৰহ কৰি কাৰো প্ৰেমত নপৰিব আপুনি, কাৰো প্ৰেমত নপৰিব। কৈছোৱেই নহয়, বৰ কষ্ট প্ৰেমত। কথাবোৰ আপোনাক মই আগতেই জনাই থৈছোঁ, সাৱধান কৰি থৈছোঁ, কাৰণ ময়ো প্ৰেমত পৰিছোঁ বহুবাৰ আৰু পিষ্ট হৈছোঁ যন্ত্ৰণাত। কিমানৰ যে প্ৰেমত পৰিছোঁ মই, জীৱনৰ প্ৰেমত, মৃত্যুৰ প্ৰেমত, পৃথিৱীৰ প্ৰেমত, নিৰ্জনতাৰ প্ৰেমত, কাজল আৰু ৰাণী মুখাৰ্জীৰ প্ৰেমত, ব্ৰিটনি স্পিয়াৰ্ছৰ প্ৰেমত, আৰু আপোনাৰ প্ৰেমত, আপোনাৰ প্ৰেমত। অনুগ্ৰহ কৰি কাৰো প্ৰেমত নপৰিব আপুনি, বিশ্বাস কৰক। আপোনাৰ প্ৰেমত পৰি বৰ কষ্টত আছোঁ মই, বৰ কষ্টত আছোঁ। অনামিকা দুৱৰাৰ সৈতে মোৰ অন্তিম আলাপ। বিশ্বাস কৰা অনামিকা দুৱৰা, তোমাৰ অবিহনেই এতিয়া মই জীৱনক বিচাৰিবলৈ শিকিছোঁ ক্ৰমশঃ। কষ্ট হৈছে, বৰ কষ্ট হৈছে, সঁচা কষ্ট হৈছে হওক। অৱশ্যে এতিয়াও মই অভ্যস্ত হৈ পৰা নাই তুমিহীনতাৰ যন্ত্ৰণাবিলাসত, কিন্তু আত্মহত্যা, ধেৎ, ইমান ফাল্টু কাম মই নকৰোঁ কেতিয়াও। প্লিজ মোক এৰি নাযাবা, মা কচম, তোমাৰ অবিহনে মই মৰি যাম জানা। তেনে কোনো নাটক নকৰোঁ মই। তুমি নিৰ্ভয়ে হোমাগ্নিত জাহ যাবলৈ দিব পাৰা তোমাৰ প্ৰেমিক বন্ধুৰ নীলা খামৰ চিঠিবোৰ, ভালপোৱাৰ উপহাৰ। তুমি কুশলে থাকা, সুখী হোৱা, মোৰ বিষাদ নগৰী নাজিৰাৰ অনামিকা দুৱৰা। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। থকালৈকে মোৰ এবুকু বিষাদ, থকালৈকে বিষাদত নষ্টালজিয়া, আৰু নষ্টালজিয়াত আমাৰ প্ৰেমৰ দিনৰ শব্দ কবিতা গান। নিজকে মই বিলীন হ'বলৈ নিদিওঁ এন্ধাৰত। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। মাথো বিদায় পৰত অন্ততঃ এবাৰ হাঁহি দিবা অনামিকা। তোমাৰ যাদুকৰী হাঁহিৰ শব্দত শেষবাৰৰ বাবে চিকমিকাই উঠিবলৈ দিবা মোৰ সুখৰ মুদ্ৰা, শেষবাৰৰ বাবে। কষ্ট, যন্ত্ৰণা, বিষাদ, তোমাৰোতো কষ্ট হ'ব মইহীনতাৰ হুমুনিয়াহত। কিদৰে তুমি মোক জনাবা বিদায় অনামিকা দুৱৰা, কিদৰে জনাবা বিদায়? নে দেৱদাসৰ পাৰৰ দৰে চিঞৰি উঠিবা তুমি মোলৈ চাই? দেৱদাস হ'ব নোৱাৰোঁ মই, এতিয়াই কৈ থলো তোমাক, দেৱদাস হ'ব নোৱাৰোঁ। আত্মহত্যা কৰিম বুলি ভয় নাখাবা তুমি। তোমাৰ অবিহনেই এতিয়া মই জীৱনক বিচাৰিবলৈ শিকিছোঁ ক্ৰমশঃ। যদিও জানো বৰ কষ্ট হ'ব, তুমিহীনতাৰে জীয়াই থাকিবলৈও বৰ কষ্ট হ'ব। কষ্ট হ'লেও হওক, মাথো তুমি কুশলে থাকা, সুখী হোৱা অনামিকা দুৱৰা। কন্যাকালৰ স্বপ্ন। আপুনি পুনৰ ঘূৰি যাব বিচাৰে আপোনাৰ কন্যাকাললৈ, আৰু প্ৰেমত পৰিব বিচাৰে চিনাকি এখন ৰক্তাক্ত নদীৰ। সেই নদীৰ সোঁতৰ বিপৰীতে আপুনি মেলি দিব বিচাৰে আপোনাৰ স্বপ্নৰ পালতৰা নাও। আপুনি সেই নদীৰ বালিচৰত ৰৈ যোৱাটো বিচাৰে মোৰ ভৰিৰ খোজৰ চিহ্ন। অনন্ত কাললৈ যাক আপুনি সাৱটি ৰাখিব বিচাৰে আপোনাৰ বুকুত। আপুনি পুনৰ ঘূৰি যাব বিচাৰে প্ৰেম আৰু প্ৰেমহীনতাৰ উজাগৰি নিশাবোৰলৈ। আপুনি পুনৰ ডুলিব বিচাৰে
বিশ্বাস আৰু সংশয়ৰ চাক নয়াত এখন সেউজীয়া পথাৰ হ'ব খোজে আপুনি পুনৰ এবাৰ হ'ব খোজে এটি বৰ্ষামুখৰ ৰাতি দুষ্ট এজুৰি চঞ্চল চকুক আজিও বিচাৰি ফুৰে আপুনি আৰু কামনা কৰে অবাধ্য দুখন হাতৰ স্পৰ্শ আপুনি পুনৰ এখন গোপন বাগিচা হ'ব খোজে য'ত এদিন মই হেৰুৱাইছিলোঁ মোৰ বীৰ্যৰ গোন্ধ হে কন্যাকালত ডুবি থকা নাৰী মই পুনৰ একাত্ম হ'ব খোজো তোমাৰ সতে যিখন বিছনাত তেওঁ টোপনি যায় যিখন বিছনাত তেওঁ টোপনি যায় সেই ভাগ্যৱান বিছনাখনত তেওঁ পাৰি থয় স্বপ্নৰ এখন ৰংচঙীয়া চাদৰ বৰ ভাগ্যৱান তেওঁৰ বিছনাখন বৰ ভাগ্যৱান নীলিম কুমাৰৰ টোপনিৰ বাগিচা স্বপ্নৰ ৰেলগাড়ী তেওঁৰ বিছনাখন আৰু কিছু দুষ্ট গোটেই ৰাতি বিছনাখনে সাবদি থাকে তেওঁৰ সেমেকা শৰীৰ আৰু শুঙি শুঙি তেওঁৰ শৰীৰৰ সুবাস মাতাল হৈ থাকে তেওঁৰ বিছনাখন আৰু দুভাগ ৰাতি বিছনাখন হৈ পৰে তেওঁৰ দুৰ্দান্ত প্ৰেমিক বিছনাখনলৈ অৱশ্যে তেওঁৰ ভয় কৰিবলগীয়া একো নাই প্ৰতিদিনে ৰাতিপুৱা তেওঁ বিছনাখনত পাৰি দিয়ে একোখন নতুন স্বপ্নৰ মায়াময় চাদৰ আৰু এটা নতুন স্বপ্নৰ সেউজীয়া আমেজত এটা নতুন স্বপ্ন পোৱাৰ কৃতজ্ঞতাবোধত বিছনাখন হৈ পৰে তেওঁৰ একান্তই বিশ্বস্ত সহচৰ আজি গোটেই ৰাতি তেওঁ জোনাকৰ বৰষুণত তিতিব সেই বিছনাখনৰ দুখ তেওঁৰ অবিহনে বিছনাখনৰ যে আজি টোপনিয়েই নাহিব মোৰ বৰ হিংসা হয় বিছনাখনলৈ যিখন বিছনাত তেওঁ টোপনি যায় মই যদি হ'ব পাৰিলোহেঁতেন তেওঁৰ সেই বিছনাখন বসন্তৰ প্ৰথম জাক বৰষুণত তিতিবলৈ তেওঁ কাষত নাই তেওঁ কাষত নাই তেওঁ কাষত নাই বসন্তৰ প্ৰথম জাক বৰষুণত তিতিবলৈ তেওঁ মোৰ কাষত নাই তেওঁৰ চুলিতাৰিৰ নিদ্ৰাত সপোন ৰচিবলৈ তেওঁ মোৰ কাষত নাই তেওঁৰ চূৰ্ণি টানি তেওঁক জোকাবলৈ তেওঁ মোৰ কাষত নাই কথা আছিল বসন্তৰ প্ৰথম জাক বৰষুণত আমি তিতিম একেলগে কথা আছিল বসন্তৰ আবেলি আমি গান শুনিম তেওঁৰ প্ৰিয় শিল্পীৰ কথা নাছিল তেওঁক হেৰুৱাৰ কথা নাছিল কোনোদিন মৰম মানে নহয় সোণৰে কাৰেংঘৰ ঐ ধুমুহা আহিলে নাথাকে সেউজে ৰৈ তেওঁ নুবুজিলে সেই কথা আৰু বহু কথাই নুবুজিলে তেওঁ আজি বৰ বিবৰ্ণ যেন লাগিছে এই বসন্তৰ আবেলিটো বৰ নিতাল নিস্তব্ধ হৈ আছে তেওঁৰ গাঁৱৰ বিহুতলী তেওঁ নাই অথচ প্ৰতিবাৰৰ দৰেই কিদৰে যে লহপহকৈ ফুলি উঠিছে চাৰিওফালে ফুলবোৰ পাহৰণিৰ গৰ্ভলৈ মোক ঠেলি দি তেওঁ কি পালে বা নাপালে মই নাজানো অথচ মই হেৰুৱালো তেওঁক যি এদিন প্ৰতিশ্ৰুতি দিছিল প্ৰতিটো বসন্তৰ প্ৰথম জাক বৰষুণত তিতিম আমি একেলগে আৰু আজি তেওঁই নাই মোৰ কাষত যি এদিন মোক কৈছিল যিসকল লোকে ছাতি ব্যৱহাৰ কৰে কেতিয়াও অন্তৰংগ হ'ব নোৱাৰে তেওঁলোক বৰষুণৰ সতে অথচ তেওঁই এদিন গুচি গ'ল মোৰ কাষৰ পৰা ছাতি বিচাৰি কৰবালৈ আৰু মই তিতি বুঢ়ী তেওঁৰ প্ৰেমত ৰৈ থাকিলোঁ একে ঠাইতে বসন্তৰ বৰষুণৰ আবেলি